নাহৰৰ দেশৰ দেশতিমনা, নাহৰৰ দেশৰ দেশতিমনা, আকৌ এবাৰ তোমাৰ প্ৰেমত পৰিলে ৰক্তাক্ত প্ৰেমৰ সাগৰক আলিংগন কৰি লিখি যাম দান্তেৰ ডিভাইন কমেডি ৰাধুৰ পৃষ্ঠা। মমতাজ নহবা প্ৰেমৰ সমাধিৰ বুকুত তাজমহল সাজিবলৈ মই যে অক্ষয়, সিক্ত বাৰিষাৰ ৰাতিৰ অৰুন্ধতী হোৱা তোমাৰ হেঙুলীয়া খোপাত কবি হৈ গুজি দিম হৃদয়ৰে পানী তেজ ৰঙী কোলা। ইমান অভিমান কাৰ বাবে, কাৰ বাবে সাঁচি ৰাখিছা দেশ দিমনা? মিচিচিপি হৈ বৈ যাব বিচাৰো তোমাৰ বুকুৰ খলা বমা শিলা প্ৰান্তলৈ। মইতো শ্বেক্সপিয়েৰৰ অথেলো নহয়, অভিমানৰ ৰেইনকোটটো দলিয়াই দিয়া দেশ দিমনা। আহ নাহৰৰ দেশৰ জোনাকৰ বৰষুণ জাকত একেলগে তিতি নীৰাজ পাহাৰৰ বুকুত আঙুলিৰ বোলেৰে লিখি যাওঁ হৃদয় এখন মহা।